সৰস্বতী পূজা পালন কৰিব নোৱাৰিলেও নিজৰ স্থলখনলৈকে চাদৰ মেখেলাযোৰ পিন্ধি গলো আনফালে কালি দুখনকৈ ষ্টল দিছিলো এইখনতো যিখন মই পাৰ্মানেণ্টলি সদায় দি থাকো আনফালে নেহৰু পাৰ্কৰ সন্মুখতো মই এখন লগাই দিছিলো এইফালে কটন কলেজৰ একেবাৰে সন্মুখতে আৰু তাই চম্ভালি লৈছিলে সকলোখিনি নেহৰু পাৰ্কৰ সন্মুখৰখিনি আৰু যিহেতু ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ তো টেকেলি পিঠা এটা গৈয়ে খালোঁ আৰু পলত পিন্ধিবলৈকেও একো নাছিলে তো লগালগ কিনিয়ে পিন্ধি ল'লোঁ আনফালে আমাৰ ধুনীয়া ধুনীয়া গুৱাহাটীৰ ছোৱালীবিলাক এইফালে হেণ্ডিকলেজৰ কটন কলেজৰ আনকি ল'ৰাৰো কমি নাছিলে দেই ধুনীয়া মোৰ কেকৰো সোৱাদ লৈছে বলকচোন চাওক মোৰ কেক খাইনো কেনেকুৱা পাইছে কেনেকুৱা লাগিছে খাই ঠিক আছে থেংক ইউ যোৱাকালিৰ দিনতে মোৰ প্ৰায় কেক আউট অফ ষ্টক হৈ গৈছিল সেইকাৰণে জল্দি জলদি আকৌ মই দেউতা আৰু পেহীক ষ্ট'ৰত থৈ মোৰ ষ্ট'ৰখনত থৈ আকৌ ৰুমত কেক বনাই মেলি আকৌ লৈ আহো যে মোক কৈছে যে মোক লগ নাপালে তো তাৰ কাৰণে বহুত বেছি দুখিত মই কেক বনাব লগা কাৰণে ষ্ট'লত থাকিব নোৱাৰিলোঁ আৰু দিনটো একো নাখায় ৰাতি নটা বজাত